থৈ দিউজন দেখি আছো আমাৰ এইখন কি হয় কুইন হয় ন যদি মই এনেকৈ চেক কৰোঁ তো Oh my god! আজি ভিডিওটো খতৰনাক হ'ব ৰিয়েলি এটা ফুড ব্লগ আৰু লগতে মেন্টেল মানে জাদু প্ৰথম আমি যে এই ৰাস্তা পথত ৰাস্তাত যে দেখোঁ যে পুৰা তাছ চাছ লৈ বা বেলেগ কিবি মন পঢ়ে যে সেই তেনেকুৱা এজনো ল'ৰা আছে আৰু লগতে ফুড ব্লগত মানে আছোঁ খামতি লাহি বৰ ধুনীয়া ধুনীয়া ফেচবুকত দেখি থাকোঁ মই বোলো আহিলোঁ আৰু চিনাকিয়ে ল'লোঁ এই ককাইদেউ ভাগৰ ৰেষ্টুৰেণ্ট হয় আৰু মজা মজা খানা আহে আমি দেখুৱাইছোঁ কি কি বনাইছে কি কি খাম দেখুৱাইছোঁ আচলতে আমাৰ লগত আছে মেণ্টেলিষ্ট বুলি ক'ব লাগিব কি কয় ভাই মেণ্টেলিষ্ট ন মেণ্টেলিষ্ট মেজিচিয়ান মেজিচিয়ান প্ৰিয়ম আমি ক'ত আছোঁ খামতি লাহি খামতি লাহি খামতি লাহি আৰু আমি এতিয়া এই আছে এয়া ৰেষ্টুৰেণ্টৰ মানে কাষ্টমাৰ আছে কাষ্টমাৰৰ লগতে ইয়েনো যাদু কৰিব এতিয়া কি যাদু কৰে লেটছ চি মোৰ লগত ট্ৰায়েল অলপ কৰিলে মানে মই আচৰিত কেনেকৈ হ'ল হাও ৰেডি নে নাম কি আছিল মানে মৃদু পৱন মৃদু পৱন সিঙ্গাৰ হয় আৰু নাম কৌশিক গগৈ কৌশিক গগৈ য়েছ লেটছ ষ্টাৰ্ট ডাইৰেক্ট আনকাট খানা আহি গ'ল খানা খাই থাকক যাদু হৈ থাকিব য়েছ খানাটো অকণমান ৱেইট কৰিব লাগিব দেই ভাই ঠিক আছে ঠিক আছে চ' এতিয়া এটা গেম খেলিম গেমটো হ'ল ফ্ৰী কাৰ্ড মণ্টে বুলি কয় কিন্তু আমি তিনিখন কাৰ্ড লওঁ এতিয়া গেমটো শুনিছানে কেতিয়াবা যে বেগম পাকৰ বুলি কয় তিনিখন কাৰ্ড থয় তাৰে এখনত পইচা দিয়া থাকে তো এতিয়া আমি তেনেকুৱা কৰিম খালি তিনিখন কাৰ্ড নলওঁ দুখন কাৰ্ড ল'ম ঠিক আছে তো মোৰ ওচৰত আছে এখন এইচ এইচ অফ ডায়মণ্ড ঠিক আছে তো এইখন ৰঙা কাৰ্ডখন যোনখন হয় এইখন তোমাক পইচা দিব বুজি পাইছা এইখনত পইচা দিব তুমি ইয়াৰ ওপৰত চকু ৰাখিব লাগিব তোমাৰ হাতখন এনেকৈ দিয়া ঠিক আছে তুমি ইয়াৰ ওপৰত চকু ৰাখিবা এই পইচা দিব এই কাৰ্ডখন ঠিক আছে তো এতিয়া তোমাৰ হাতখন ইয়াত দিয়া তো তোমাৰ হাতত কি আছে এতিয়া এই চব ডায়মণ্ড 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 বুলি মনত ৰাখিবা ঠিক আছে তোমাৰ ৰেড কালাৰ ঠিক আছে তাৰ মোৰ ওচৰত আছে এখন এইচ অফ স্পেড এইখনে পইচা নিদিয়ে এইখনে তোমাক ডিষ্ট্ৰেক্ট কৰিব ঠিক আছে এইচ অফ স্পেড এইখনে তোমাক ডিষ্ট্ৰেক্ট কৰিব ঠিক আছে তো এইখনে পইচা নিদিয়ে তুমি এতিয়া এইদৰে ধৰি ৰাখা তো এতিয়া মই কি কৰিম তোমাৰ এই কাৰ্ডখন তোমাৰ ওপৰত দিলোঁ তুমি চাব নোৱাৰিবা খালি ঠিক আছে ঠিক আছে ঠিক আছে এতিয়া তুমি ক'ব লাগে তোমাৰ পইচা দিয়া কাৰ্ডখন তলত আছে নে ওপৰত আছে তলত তলত আছে ঠিক আছে ভালদৰে চাবা এতিয়া কওঁ তোমাৰ পইচা দিয়া কাৰ্ডখন তলত আছে নে ওপৰত ওপৰত আছে ওপৰত আছে চিয়'ৰ চিয়'ৰ অ'কে য়েছ ৰাইট তো তোমাৰ প্ৰথমতে কি কৰে তোমাক তেনেকৈ জিকিবলৈ দিয়ে ঠিক আছে জিকাৰ পিছত তোমাক আৰু চান্স নিদিয়ে ঠিক আছে এতিয়া মই কি কৰিম ইয়াৰ পৰা এখন দুখন তিনি এতিয়া মই তোমাৰ কাৰ্ডখন তোমাৰ হাতৰ পৰা লৈ ল'লোঁ বুলি যদি কওঁ বিশ্বাস কৰোঁ মানে এতিয়া তোমাৰ হাতত কোনখন কাৰ্ড আছে এনেই এনেই ব্লেকখন আছে ব্লেকখন যোনখনে পইচা নিদিয়ে আৰু মোৰ হাতত আছে পইচা দিয়াখন হয়নে এতিয়া মই যদি কওঁ মোৰ হাতত পইচা নিদিয়াখন আছে তোমাৰ হাতত পইচা দিয়াখন আছে বিলিভ কৰিবানে কাৰণ তুমি নিজে ধৰি আছো এতিয়া কওঁ তোমাৰ হাতত থকা কাৰ্ডখন ওপৰ কাৰ্ডখন পইচা দিয়া কাৰ্ড নে নিদিয়া কাৰ্ড মই কথা কৈ পেলাই একদম হেৰি কৰি দিছোঁ নিদিয়া কাৰ্ড নিদিয়া কাৰ্ড ব্লেকখন আছে কি আছিলে কাৰ্ডখন ব্লেক অফ স্পেড নে কি আছিলে ৰাইট ঠিকে চোৱা সম্পূৰ্ণ কাৰ্ডে চেঞ্জ হ'ব কাৰ্ডবোৰ চেঞ্জ Oh my god. চ' একচুৱেলি কি ন এই দুখন তোমাৰ আমি এতিয়া কি হৈছে আমি ইলিউজন এটা দেখি আছোঁ চ' ইলিউজন দেখি আছোঁ আমাৰ এইখন কি হয় কুইন হয় ন যদি মই এনেকৈ চেক কৰোঁ তো একদম মই মানে চফ্ট হৈ গৈছে মানে হাতে এনেকৈ লোৱাই কমপ্লিটলি চফ্ট গ্ৰেট থেংক ইউ আৰু এটা টাইম হৈ থাকিব সেইজনৰ লগতো এটা গোটেই এখন মই ভাবিছোঁ চাই ৰঙা কলা সেইবিলাকত কথা পাতি আছে গোটেইখনে চেঞ্জ হৈ থাকিব চেঞ্জ হৈ থাকিব কেনেকৈ হ'ব কেনেকৈ হ'ল মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিবা আজি এই খামতি লাহিত হিলাই দিছে প্ৰিয়মে ৰাস্তাটো হিলাব এতিয়া আমাৰ এইজনৰ পাল ৰেডি ৰেডি অ'কে ফাৰ্ষ্টত এখনতো গোটেইখিনি কাৰ্ড নৰ্মেলে হয় ঠিক আছে এনেকুৱা নাই যে কিবা হেৰি আছে বহুতে ভাবিব পাৰে ঠিক আছে তো এতিয়া যিকোনো কাৰ্ড লওঁ যিকোনো কাৰ্ড লওঁ চাই লওঁ কাৰ্ডখন চাই লওঁ অ'কে অ'কে মই চালোঁ একো নহয় মই চালোঁ একো নহয় তো কাৰ্ডখন হ'ল থ্ৰী অফ হাৰ্টছ ৰাইট ঠিক আছে তো এতিয়া তোমাৰ কাৰ্ডখন মই হাৰ্টছখন থ্ৰী অফ হাৰ্টছখন মই জাষ্ট ইয়াত থৈছোঁ ঠিক আছে মই ইয়াৰ পৰা হাতখন এনেকৈ দিয়া ঠিক আছে যাতে হিলাব নোৱাৰোঁ আৰু এই দুখন কাৰ্ড আছে তুমি চাই লওঁ চেক কৰি চাই লওঁ কিবা আছে নেকি চেক কৰি নাই কি কি এটা আছে এটা এইটো আৰু এটা ঠিক আছে
তো তোমার কাখন মন আছে ওকে ইয়েস এটা মই কি কৰিম এস দুখন তোমার দুখন এস আছে তুমি হাতখন দিয়া ইয়াপর তুমি এনেকে রাখি থ ঠিক আছে তা তোমার হাতখন উপর খন উঠাই দিয়া আর যতে মন যে ততে স্টপ বলি কোন স্টপ ইয়াত রাইট তো এটা মই কি কৰিম কাখন মাজব ফাইল লো মাজব ফাইল ইয়েস এতিয়া কাখন কি আছে 3 আর্চ 3 আর্চ মই স্ন্যাপ কৰিম উপরে নাহিলে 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 ওকে ওকে ওয়েট মই এটা একো নকৰোঁ জাষ্ট মই তোমাৰ কাৰ্ডখন ল'লোঁ ইয়াৰ পৰা মাজৰ পৰা মাজৰ আছে এইখন কাৰ্ড দেখিছা নাই দেখা ইনভিজিবল হৈ আছে ইনভিজিবল কাৰ্ড হৈ আছে ঠিক আছে এতিয়া কাৰ্ডখন ল'লোঁ তোমাৰ হাতত কি আছে দুখন টিকেট আছে ৰাইট এতিয়া ল'লোঁ 1, 2, and 3 তোমাৰ হাতত দিলোঁ কিবা গম পালানে নাই নাই পোৱা ৰাইট মোৰ হাতত একো নাই অ'কে উপহাৰখন উঠাই দিয়া উপহাৰখন উঠাই দিয়া আৰু ইয়াত যদি মই দেখোঁ ইয়াৰ মাজত এখন কাৰ্ড আছে This is প্ৰিয় খামতি লাহি সঁচাকৈ প্ৰথমবাৰ হৈছে কিন্তু বেষ্ট মমেণ্ট এভাৰ মানে আজি ইয়াত মই সঁচাকৈ মই আহি পেলাই খাবলৈ আহিছিলোঁ কিন্তু এনেকুৱা এটা ছাডেনলি ইনষ্টাগ্ৰামৰ ষ্টৰি দেখি আহি গ'ল প্ৰিয় আৰু ছিৰিয়াছলি মজা কৰিলে মমেণ্টটো এইটো মনত থাকি যাব লাগিব ৰাস্তালৈ যাম সেইটো আপোনালোকে চাবলৈ হ'লে ফেচবুকত যাব লাগিব ফেচবুকৰ লিংক ডেছক্ৰিপশ্যনত আছে পেজটো ফ'ল' কৰক আহিব কিন্তু খামতি লাহিত হেনো এখেত দাদাও ক'বলৈ যাব গতিকে খাই যাবলৈ কৈছে আপোনাৰ ইয়াত কি কি পায় আচলতে খামতি লাহি বুলি ক'লে নামটোৱে গম পাইছে আৰু যোৰহাট ISBT পৰা পাৰ হৈ স্পেচিয়েল তোমাৰ নন ভেজ আইটেমখিনি আছে ইয়াতে পৰ্ক বইল চিকেন বইল পৰ্ক উইথ ঔটেঙা পৰ্ক উইথ মেজেঙা পাত পৰ্ক উইথ ভেদাইলতা পৰ্ক উইথ তোমাৰ আৰু তিলৰ লগত পায় আৰু যিটো খৰিচাৰ লগত দিওঁ কাক বাঁহৰ খৰিচা হয় নাগালেণ্ডৰ পৰা আহে তো আপোনালোকক এটাই ৰিকুৱেষ্ট কৰিম আপোনালোকে লাগিলে অসমৰ যি প্ৰান্ত পাই নাহক লাগিলে যোৰহাটৰ এই পদূলিমুখৰ পৰাই নাহক কিয় কিন্তু খামতি লাহি এবাৰ আহিব ছিৰিয়াছলি আহিব ফিছৰ ভিতৰত স্পেচিয়েল হৈ গ'ল তোমাৰ ষ্টিম ফিছটো ষ্টিম ফিছটো যিটো যিটো ফিছ মানে তোমাৰ ধৰি লোৱা এই কছ মাছ প্ৰায় মানুহে নাখায় হা বৰালি মাছ প্ৰায় মানুহে নাখায় কিন্তু ইয়াত আহি পেলাই কছ মাছটো আৰু বৰালি মাছটো বিচাৰে ইয়াৰ গতিকে আমি খাই লওঁ তাৰপিছত মই ক'ম আহিবনে নাহে ইণ্ডিয়ান চাইনিজ কণ্টিনেণ্টেল খালি চাউথ ইণ্ডিয়ান নাই হা চাউথ ইণ্ডিয়ান বৰ ধুনীয়া বনাইছে আৰু এইটো হ'ল পৰ্ক বইল এইটো নহয় এইটো তোমাৰ পৰ্ক নহয় এইটো পৰ্ক ড্ৰাই ফ্ৰাই এইটো পৰ্ক ড্ৰাই ফ্ৰাই ইয়েছ আৰু এইটো এইটো স্মক পৰ্ক আৰু কিবা এটা পাত দিছে ইয়াতে তোমাৰ মেজেঙা পাত আছে মেজেঙা পাত মেজেঙা পাত আৰু মেজেঙা গুটি মেজেঙা গুটি আছে আছে আচ্ছা আৰু এইটো হ'ল পলু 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 মানে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট বহুত নিউট্ৰিচিয়াছ হয় এইটো একদম বহুত মানে হাই প্ৰটিন হাই প্ৰটিন ইয়েছ ইয়েছ আৰু পৰ্ক বইল এইটো পৰ্ক বইল প্ৰথমতে অকণ ফ্ৰাইড ৰাইচ ল'লোঁ ফাৰ্ষ্ট ট্ৰাই তাৰ বাকী গোটেইখিনি যেনেকৈ খাওঁ ঘৰত হাতে মুঠি এনেকৈ যে খাওঁ এইটো পাছত নেদেখুৱাওঁ সেইটো কাৰণে কৈছোঁ টেষ্টটো কেনেকুৱা একদম অইলি নহয় ড্ৰাই পুৰা ছিৰিয়াছলি টেষ্টি মজা হয় এতিয়া এইটো পৰ্ক ড্ৰাই পৰ্ক হয় নে পৰ্ক হয়নে পৰ্ক ড্ৰাই ফ্ৰাই
আল্টিমেট এল এটা হাই প্ৰটিন থাকে চাওক ডাইৰেক্টা চুবাই দিওঁ অসম এইটো এইটো দেখুৱাই দিয়ে তৰা পাতৰ লগত তৰা পাত না মেজেঙা পাত আৰু মেজেঙা গুটি স্মক পৰ মেজেঙাৰ লগত বনাই পেলাই দিছে ন আছে অকণমান দিয়া দিয়া যিটো স্মকি পৰ্ক বইল ন অলপ অভিয়াছলি তেল হ'বই লাগিব আল্টিমেট অভাৰঅল মজা চিকেন খাই কেনেকুৱা পালে এইটো আমাৰ প্ৰিয়মে ক'ব চিকেন পিচ খাইছ বিলাহীও দিছ অকণমান জ্বলা টেঙা মিক্স মিক্স ন আল্টিমেট আল্টিমেট ফ্ৰাইড ৰাইচটোতো অকণমান একদম চিৰিয়াছলি মজা আমি তাকো হাতে কামে লাগি যাওঁ তো এয়াই আমি খাই পেলাই ইয়াকো শ্ব' কৰিব ইয়েছ ফাইনেল শ্ব' কৰিবনে ৰেডিনে ইয়েছ খাই উঠি বাহিৰলৈ যাম বুলি ভাবিছিলোঁ মই ক'লে অলপ মাইণ্ড ৰিডিং কৰিম ভিতৰতে কৰিম আহা পিতলা আহা পিতলা আহা পিতলা আহা পিতলা এতিয়া ৰেষ্টুৰেণ্টত সেয়াই খামতি লাহি আৰু কথাটো এনেকুৱা ধৰণৰ প্ৰিয় মেহেনো মই কৈছোঁ তাজপাতৰ কৰা নহয় ই বোলে মনৰ কথাই ক'ব আৰু গতিকে এটাই কথা কওঁ দিছ ভিডিঅ' ইজ ট'টেলি মানে লাইভ কোনো মেকিং নাই গতিকে আমাৰ ভাইটি আমাৰ লগত আছে এই ভাইটিটো এই ভাইটিটোৱে ৰেকৰ্ড কৰিব কৰা অঁ ঠিক আছে এতিয়া যোনটো হ'ব সেইটো মই মাইণ্ড ৰিড নকৰোঁ আপুনি মাইণ্ড ৰিড কৰোঁ আৰে তেজি তো কি হ'ল কালি মই এখন ফটো তুলিছিলোঁ হাতত আছিলে আপুনি একো গম পোৱা নাই চাই কি ক'ৰ কি একোতো গম নাপায় আচলতে মই এখন ফটো তুলিছিলোঁ এখন কাৰ্ড লৈ পেলাই কাৰ্ড এখন আছিলে আপুনি এনেই কাৰ্ড চিনিটো পায় কাৰ্ড চিনি পায় ঠিক আছে এখন কাৰ্ড লৈ পেলাই মই হাতত ফটো তুলিছিলোঁ আৰু সেই ফটোখন মোৰ গেলেৰীত আছে বৰ্তমান ঠিক আছে আৰু সেই গেলেৰীত থকা ফটোখন কি হয় মই ক'ত তুলিছিলোঁ কি কাৰ্ড হয় একো গম নাপায় কোনো গম নাপায় এক্সাক্টলি অকল মই জানো ৰাইট ঠিক আছে তো এটা কাম কৰক মই আপোনাক ইনফ্লুৱেঞ্চ কৰিবলৈ ট্ৰাই কৰিব পাৰোঁ আপুনি নহ'ব খেলি ঠিক আছে অ'কে আপুনি জাষ্ট মাইণ্ডত ভাবক এটা কালাৰ এটা যিকোনো এটা ডাৰ্ক কালাৰ ব্লেক আৰু যোনটো ডাৰ্ক কালাৰ অ'কে ভাবি লওক ব্লেক আৰু আপোনাৰ ৰেড যিকোনো এটা কালাৰ ভাবি লওক ভাবিলে কি হয় ব্লেক ব্লেক অ'কে এটা ব্লেকত দুটা থাকে এটা স্পেড এটা থাকে গ্লাভছ ৰাইট এতিয়া আপুনি স্পেড ল'ব নাই গ্লাভছ ল'ব গ্লাভছ ল'ব গ্লাভছ ল'ব ৰাইট অ'কে ঠিক আছে তো এতিয়া আপোনাৰ এটা পিকচাৰ কাৰ্ড থাকে এটা নাম্বাৰ কাৰ্ড থাকে নাম্বাৰ কাৰ্ড মানে একৰ পৰা আপোনাৰ দহলৈকে আৰু পিকচাৰ কাৰ্ড হ'ল আপোনাৰ এঘাৰ মানে জেক কুইন কিং কিন্তু পিকচাৰ কাৰ্ড সেইটো আপুনি নাম্বাৰ কাৰ্ড ল'ব নে পিকচাৰ কাৰ্ড ল'ব মই এটা কৈছোঁ বহুতে কিন্তু পিকচাৰ কাৰ্ড লয় কিন্তু আপোনাৰ এতিয়া ল'ব পিকচাৰ ল'ব আপুনি বহুত লগত যাব ঠিক আছে অ'কে তো এতিয়া পিকচাৰ কাৰ্ডত জেক কুইন কিং থাকে আপুনি এতিয়া কোনখন কাৰ্ড পিক কৰিলোঁ কোনখন কাৰ্ড কৈ দিলোঁ কৈ দিলোঁ কিং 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 অফ ক্লাবছ ক্লাবছ ৰেণ্ডামলি আহিছে ৰাইট ৰাইট একদম আপোনাৰ কোনো হেৰি নাই ৰাইট চ' মোৰ ওচৰত মোবাইল আছে আৰু আপুনি এখন কাৰ্ডে চইচ কৰিছে আৰু চাওক ইয়াত নাই বেলেগ বেলেগ কাৰ্ড নাই নাই ইয়াত খালি নাই একো বেয়া নাই ইয়াত ইয়াত চাওক এইখিনি চাওক একো বেলেগ কাৰ্ড নাই ইয়াৰ অনলি দিছ কাৰ্ড এইটো হ'ল আপোনাৰ এইখন মানে খামতি লাহিত প্ৰথম আৰু গতিকে মই আজি ইয়াতে খাই খুবেই ভাল পালোঁ গতিকে আপোনালোকে আহক খামতি লাহি নিয়াৰ ISBT আৰু এই দাদাৰ নাম্বাৰটো আছে যোগাযোগ কৰিব কিবা পাৰ্টি চাৰ্টি হৈ থাকে বোলে অৰ্গেনাইজ কৰিব পাৰিব ধুনীয়া সহযোগ কৰিব অসমীয়া যুৱক যিহেতু অসমীয়া ককাইদেউ গতিকে নিজৰ দাদা বুলি সেয়ে গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভাল পালে যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি নতুন ছাবস্ক্ৰাইব কৰক ধন্যবাদ জয় অসম